হয় নিশ্চয়কৈ মই এই মুহূৰ্তত উপস্থিত আছোঁ তেজপুৰৰ ডেকাৰগাঁও ৰেলৱে ষ্টেচনত, আৰু ডেকাৰগাঁও ৰেলৱে ষ্টেচনত এই মুহূৰ্তত ৰখি আছে এখন তেজপুৰৰ পৰা মুখক চুলাঙি যাবলগীয়া এখন ট্ৰেইন, আৰু এই ট্ৰেইনখন ৰাতিপুৱা 4 বজাত ইয়াৰ পৰা যাত্ৰা আৰম্ভ কৰিব। কিন্তু এই যাত্ৰাৰ কাৰণে ৰখি থকা ইয়াত পেছেঞ্জাৰসকল আৰু লগতে ৰঙাপাৰাৰ পৰা যাব ৰঙাপাৰালৈ যাবলগীয়া যিসকল পেছেঞ্জাৰ আছে সেই পেছেঞ্জাৰসকলৰ ইতিমধ্যে ইয়াত ভিৰ দেখিবলৈ পোৱা গৈছে। বয় বস্তু লৈ পেলাই তেওঁলোকে ইয়াত অৱস্থান কৰি থকা দেখা গৈছে। আৰু কিন্তু সমান্তৰালকে যিটো হৰিচিঙাত হৈ যোৱা যিটো দুৰ্ঘটনা, আজি হৰিচিঙা ৰেলৱে ষ্টেচনত হৈ যোৱা যিটো দুৰ্ঘটনা, সেই দুৰ্ঘটনাত ইতিমধ্যে কেইবাজন লোক হতাহতি হোৱাৰ পিছতে আৰু আজি এই মুহূৰ্তত সেই ট্ৰেইন আহি পোৱা নাই, আৰু যাৰ কাৰণে তেওঁলোকে ইয়াত ৰখি আছে। ক'ত যাব আপুনি? ৰঙাপাৰা যাম। ৰঙাপাৰা যাব? কোনখন ট্ৰেইনত যাম বুলি ভাবিছিল আপুনি? এতিয়া মানে 9টা বজাত ট্ৰেইন এটা আছে, তাৰ লগত যাম বুলি ভাবিছিলোঁ, ট্ৰেইনে অহা নাই, কি কৰিব এতিয়া বুলি আছে। ডেকাৰগাঁও ৰেলৱে ষ্টেচনৰ ছুপাৰিণ্টেণ্ট ক্ষীৰোদ সিংহ এই মুহূৰ্তত আমাৰ লগত উপস্থিত আছে, আৰু তেখেতৰ পৰা জানিব বিচাৰিম যে আজিৰ দুৰ্ঘটনাৰ কাৰণটো কি আৰু এই দুৰ্ঘটনা ক'ত সংঘটিত হৈছে আৰু এই মুহূৰ্তত কিমান যাত্ৰী ইয়াত উপস্থিত আছে, কি ক'ব আপুনি? আমি বিশেষ সূত্ৰৰ মতে আমি টঙৰ পৰা এৰাৰ পিছত হৰিচিঙৰ আগত ঘটনাটো সংঘটিত হৈছে, আৰু এইটো সকলোৱে জানে কিহৰ কাৰণে অলৰেডি নিউজ চেনেলবিলাকত ওলাইছে, গতিকে আমাৰ হাতত তেনেকুৱা ধৰণৰ বিশেষ তথ্য নাই। এতিয়া ট্ৰেইনসমূহ বাতিল কৰা হৈছে নেকি? ট্ৰেইনসমূহ বাতিল কৰা হোৱা নাই, তেনেকুৱা কোনো আমাৰ তাতে মেছেজ হোৱা নাই।